নমস্কাৰ নর্থ ইষ্ট ভিউৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিশ্লেষণ। আৰু আজিৰ বিশ্লেষণত আমি এটা বিষয় লৈ আহিছোঁ আৰু সেই বিষয়টোক লৈ ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিশেষভাৱে চৰ্চিত হৈছে। আজি পুৱাৰে পৰা এই বিষয়টোক লৈ ছ'চিয়েল মিডিয়াত আচলতে খলকনিৰ সৃষ্টি হৈছে, কিয়নো তিয়কৰ এগৰাকী মেধাৱী ছাত্ৰী নাম বৰ্ষাশ্ৰী বুঢ়াগোহাঁই, যোৰহাটৰ দেৱীচৰণ বৰুৱা ছাত্ৰী মহাবিদ্যালয়ৰ গণিত বিভাগৰ এইগৰাকী ছাত্ৰীয়ে কেইদিনমান পূৰ্বে এটা কবিতা লিখিছিল আৰু কবিতাটো প্ৰকাশ হৈছিল নিজৰ ফেচবুক পেজত। আৰু সেই ফেচবুক পেজত কবিতাটো প্ৰকাশ কৰাৰ পিছতে 17 মে'ৰ দিনা আৰক্ষীয়ে আটক কৰিছিল এইগৰাকী মেধাৱী ছাত্ৰী বৰ্ষাশ্ৰী বুঢ়াগোহাঁইক। আৰু 18 তাৰিখে ৰাষ্ট্ৰদ্ৰোহৰ এটা গোচৰ তৰি এইগৰাকী বৰ্ষাশ্ৰীক গ্ৰেপ্তাৰ কৰিছিল আৰু সম্প্ৰতি গোলাঘাটৰ কাৰাগাৰত বন্দী হৈ আছে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। আৰু ইয়াকে লৈ এতিয়া সৰব চৰ্চা আৰম্ভ হৈছে ছ'চিয়েল মিডিয়াত, কিয়নো এটা কবিতাৰ বাবে ৰাজ্য চৰকাৰে ভয় কৰিছে আৰু সেই কবিতাটোক লৈ এগৰাকী মেধাৱী ছাত্ৰীক বন্দী কৰি ৰখা হৈছে প্ৰায় 2 মাহ। আৰু তাৰ পাছত অসমৰ কবি সমাজ কিন্তু এই বৰ্ষাশ্ৰীৰ কাৰণে ওলাই অহা নাই। চৰকাৰী বেহুত বন্দী হৈ পৰিছে নেকি যোৰহাটৰ লগতে অসমৰ কবিকণ্ঠ, তাক লৈ আচলতে কিছু অভিযোগ উত্থাপিত হৈছে। একে সময়তে বাঘা বাঘা বুদ্ধিজীৱী সাহিত্যিক সাংবাদিকে কিন্তু বৰ্ষাশ্ৰীৰ মুক্তিৰ দাবীত তিলমানো গুৰুত্ব প্ৰদান কৰা নাই আৰু ই আচলতে কিহৰ ইংগিত দিছে তাক লৈ ইতিমধ্যে চৰ্চা আৰম্ভ হৈছে সামাজিক মাধ্যম ফেচবুকত। আজি বিশেষভাৱে এই ছাত্ৰীগৰাকীক লৈ ছ'চিয়েল মিডিয়াত সৰব আলোচনা দেখা গৈছে। বিভিন্নজনে চৰকাৰক দোষাৰোপ কৰিছে, বিভিন্নজনে দোষাৰোপ কৰিছে কবিকণ্ঠক আৰু বহুজনে দোষাৰোপ কৰিছে সাহিত্যিক সাংবাদিক সকলোকে। আৰু কিন্তু এটা কথা, যেতিয়া এটা গোচৰ পঞ্জীয়ন হৈছে আৰু সেই গোচৰটো বৰ্তমান ন্যায়ালয়ৰ মজিয়াত আছে আৰু ন্যায়ালয়ৰ মজিয়াত থকাৰ সময়ত এটা গোচৰক লৈ সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰি থকাটো বৰ সহজ সাধ্য নহয়, তাৰ বাবে সংবাদ মাধ্যমক এই ক্ষেত্ৰত জগৰীয়া কৰাটো বিশেষভাৱে গ্ৰহণযোগ্য হোৱা নাই। আৰু সকলোতকৈ ডাঙৰ কথা যে এটা কবিতাক কেন্দ্ৰ হিচাপে লৈ এইগৰাকী মেধাৱী ছাত্ৰীক চৰকাৰীভাৱে বন্দী কৰি ৰখাটো কিমান সমীচীন হৈছে সেয়া কিন্তু সকলোৰে বাবে গুৰুত্বপূৰ্ণ কথা। গণতন্ত্ৰত সকলোৰে বাবে সমান অধিকাৰ থাকে, চৰকাৰক সমালোচনা কৰাৰ বাবেও থাকে নিজা নিজা অধিকাৰ, আৰু কিন্তু সেই অধিকাৰ ব্যক্তি বিশেষে বেলেগ বেলেগভাৱে লাভ কৰে। কিছুমানে নিজৰ অধিকাৰ সাব্যস্ত কৰি বাচি থাকে, আন কিছুমান চৰকাৰৰ দোষত পৰে, তেখেতসকলৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ পঞ্জীয়ন হয়। এইবোৰ কথা আচলতে গণতন্ত্ৰক জীয়াই ৰখাৰ বাবে পৰিপন্থী হৈছে নেকি, এই কথা কিন্তু আমি আজিৰ বিশ্লেষণৰ মজিয়াত আলোচনাৰ বিষয় হিচাপে লৈছোঁ, কিয়নো বৰ্ষাশ্ৰীৰ ঘৰত এতিয়া কান্দোনৰ ৰোল উঠিছে। 16 জুলাইৰ পৰা বৰ্ষাশ্ৰীৰ দ্বিতীয় ষান্মাসিকৰ পৰীক্ষা আছে আৰু তাক লৈ ইতিমধ্যে ভীতিগ্ৰস্ত হৈ পৰিছে বৰ্ষাশ্ৰীৰ পিতৃ মাতৃ। আজি বৰ্ষাশ্ৰীৰ বুঢ়াগোহাঁই ঘৰত উপস্থিত হৈছিলগৈ আমাৰ সাংবাদিক আৰু আমাৰ সাংবাদিকৰ সন্মুখত বৰ্ষাশ্ৰীৰ পিতৃ মাতৃয়ে কেনেধৰণৰ মন্তব্য কৰিছিল আমি আপোনালোকক দেখুৱাই লৈছোঁ। মোৰ ছোৱালী বৰ্ষাশ্ৰী বুঢ়াগোহাঁই ডি চি বি কলেজৰ, তাই BSc ছেকেণ্ড ছেমৰ ছোৱালী, এতিয়া তাই ফাইনেল পৰীক্ষা হ'বহি 16 তাৰিখে। গতিকে ছোৱালীজনী, আপোনালোকে এটা কবিতা পোষ্টৰ কাৰণে এই ছোৱালীজনী আপোনালোকে কাৰাদণ্ডত ৰাখিছে, গতিকে আপোনালোকে এইটো বহুত হেৰি কৰিছে, অন্যায় কৰিছে। মোৰ ছোৱালীজনী পঢ়া জীৱনটো লষ্ট হৈ গৈছে আৰু 16 তাৰিখৰ পৰা পৰীক্ষা, তাই সেইকাৰণে আপোনালোকে সোনকালে জামিন দিয়ক। আৰু ছোৱালীজনী মোৰ বুকু মাজত থকা ছোৱালী, মই জানো তাই তেনেকুৱা মাইণ্ডৰ ছোৱালীয়ে নহয়, গতিকে এই অকণমানি ছোৱালীজনী কিভাৱে তাই কেনেকৈ মানসিক কষ্ট ভুগি পেলানি কাৰাদণ্ডত আছে, গতিকে আপোনালোকে সেই তাই পঢ়া জীৱনটোৰ প্ৰতি লক্ষ্য ৰাখি অতি সোনকালে পৰীক্ষাৰ আগত তাইক জামিন দিয়ক। তাইক 18 তাৰিখে গ্ৰেপ্তাৰ কৰিছিলে, 18 তাৰিখে, এতিয়া আকৌ 18 তাৰিখে এতিয়া দুমাহ হ'বহি,
গতিকে তাই এতিয়া তাত থকাটোৱে কথা নহয় নহয়, তাই তাৰ কিতাপ পঢ়িবলৈ পোৱা নাই, তাই মানসিক কষ্ট ভুগিছে পঢ়াৰ ক্ষেত্ৰত। তাই কিন্তু অতি সোনকালে পৰীক্ষাৰ আগতে জামিন আনি মোৰ ছোৱালীজনী পৰীক্ষাত বহুৱক। মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাইছোঁ, ছোৱালীজনী পঢ়া জীৱনৰ প্ৰতি আপুনি লক্ষ্য ৰাখি এই ছোৱালীজনীক আপুনি এটা সুব্যৱস্থা কৰি দিয়ক পৰীক্ষাৰ আগত জামিন আনি। আমাৰ ছোৱালীজনী যিজনী কাৰাদ্ধ হৈ আছে জেলত, আজি দুমাহ দিনে তেওঁক মুক্তিৰ বাবে আমি সকলো নিউজ চেনেলৰ যোগেদি মুখ্যমন্ত্ৰী মহোদয়লৈ বিশেষভাৱে আহ্বান জনাইছোঁ আৰু ছোৱালীজনী যাতে ভূত ভৱিষ্যত নষ্ট নহয় পৰীক্ষাটোৰ কাৰণে, মানে পৰীক্ষাটোৰ কাৰণে, আৰু তাই সেইবিলাক ওপৰত দৃষ্টি ৰাখি ভৱিষ্যতেও কোনো স্তুতি বিতুতি নোহোৱাকৈ মুক্ত কৰি দিয়ে যেন। পৰীক্ষা কেতিয়াবা পৰীক্ষা তেওঁ 16 তাৰিখৰ পৰা আছে, কিন্তু আমি তেওঁলোকৰ উৰা বাতৰিহে শুনিছোঁ, আমি একো প্ৰগ্ৰেম চগ্ৰেম পোৱা নাই, কিন্তু 16 তাৰিখৰ পৰা হোৱাটো ফাইনেল সেইটো গম পাওঁ। কি বিচাৰে ছোৱালীজনী, আহ্বান কি জনাব মুখ্যমন্ত্ৰী? মুখ্যমন্ত্ৰী এইটোৱে আহ্বান জনাইছোঁ যে তেওঁ পৰীক্ষা দিবলৈ পোৱাকৈ কাৰাগাৰৰ পৰা মুক্ত কৰি দিয়ে। এয়া দেখিছে যে বৰখাস্তিৰ পিতৃ মাতৃ যথেষ্ট ভীতিগ্ৰস্ত হৈ পৰিছে, চৰকাৰৰ বিৰুদ্ধে ক্ষোভত ফাটি পৰিছে এয়া দৰিদ্ৰ পৰিয়ালৰ এই পিতৃ মাতৃ। বৰখাস্তিয়ে কবিতা লিখিছিল, সমালোচনা কৰিছে, চৰকাৰক সমালোচনা কৰাৰ অধিকাৰ সকলোৰে আছে, কিন্তু সেইবুলি নিশাই বৰখাস্তিক গ্ৰেপ্তাৰ কৰিছিল অসম আৰক্ষীয়ে আৰু তাক সহজভাৱে গ্ৰহণ কৰিব পৰা নাছিল বৰখাস্তিৰ পিতৃ মাতৃয়ে। আৰু বৰ্তমানলৈকে ৰাষ্ট্ৰদ্ৰোহত দণ্ডিত হৈ আছে এইগৰাকী মেধাৱী ছাত্ৰী আৰু পৰীক্ষালৈ মাজত মাথো 4 দিন থকাৰ অৱস্থাতো বৰখাস্তিয়ে লাভ কৰা নাই জামিন। তাক লৈ এতিয়া বৰখাস্তিৰ শৈক্ষিক জীৱনত আহি পৰিছে ক'ৰবাত নহয় ক'ৰবাত বাধা, আৰু আগন্তুক পৰীক্ষাত বৰখাস্তি বহিব পাৰিবনে নোৱাৰে তাক লৈও সন্দেহৰ অৱকাশ হৈছে। আৰু আজি ছ'চিয়েল মিডিয়াত বিশেষভাৱে চৰ্চিত হোৱা এই বিষয়টোক লৈ বিভিন্ন দল সংগঠনৰ নেতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। যোৰহাটৰ এগৰাকী সংগঠনৰ নেতাই বৰখাস্তিৰ মুক্তিৰ দাবীত কেনেদৰে নিজৰ বক্তব্য আগবঢ়াইছিল ছ'চিয়েল মিডিয়াত আমি এইবাৰ আপোনালোকলৈ আগবঢ়াই দিছোঁ। যোৱা 18 মে দিনাখন DCB কলেজৰ এগৰাকী মেধাৱী ছাত্ৰী বৰখাস্তি বুঢ়াগোহাঁইক 2 বিপ্লৱী কবিতাৰ পংক্তি লিখাৰ বাবে গোলাঘাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে গোলাঘাট কেন্দ্ৰীয় কাৰাগাৰত 2 মাহে বন্দী কৰি ৰাখিছে। অতিকে এটা দুৰ্ভাগ্যজনক কথা, বৰখাস্তিৰ বিষয়ে 2টামান কথা কৈ ল'ব বিচাৰিছোঁ যে বৰখাস্তিয়ে মেট্ৰিকত 5খনত লেটাৰ পাইছিল, হাই ছেকেণ্ডেৰীত বিজ্ঞান শাখাত 2 বিষয়ত লেটাৰ লৈ পাছ কৰিছিল আৰু বৰ্তমান দেৱীচৰণ বৰুৱা মহাবিদ্যালয়ৰ 2ষাণমাহিকৰ অংকশাস্ত্ৰত মেজৰ লৈ পঢ়ি থকা এগৰাকী মেধাৱী ছাত্ৰী। যোৱা 18 মে দিনাখন গোলাঘাট আৰক্ষীয়ে এই ছোৱালীজনীক গ্ৰেপ্তাৰ কৰিছিল 2 মাত্ৰ কবিতাৰ পংক্তি লিখাৰ বাবে। তাই মনত বিপ্লৱী চেতনাৰ যি জাগিছিল তাকেই মাত্ৰ ফেচবুকৰ মাধ্যমে প্ৰয়াস কৰিছিল, কিন্তু দুৰ্ভাগ্যজনক কথা, আজিলৈ এই ছোৱালীজনীক মুকলি কৰি দিয়া নাই, বৰ্তমান তাই বন্ধ কুঠৰীৰ লৌহ কাৰাগাৰত থাকিবলগীয়া হৈছে। যি সময়ত অসমত একাংশ হত্যাকাৰীয়ে, একাংশ সন্ত্ৰাসবাদীয়ে তিহিল গিলাই থাকিব পাৰিছে, গামোচা ডিঙিত গামোচা লৈ নেতা সাজি থাকিব পাৰিছে, সেই সময়ত বৰখাস্তিৰ দৰে মেধা সম্পন্ন ছাত্ৰীয়ে মাত্ৰ 2 কবিতাৰ লাইন লিখাৰ বাবে আজি আচলতে তেখেতৰ শৈক্ষিক জীৱনলৈ অন্ধকাৰ ভৱিষ্যত নামি আহিছে। আমি সেয়েহে এটা কথা ক'ব বিচাৰিছোঁ, অহা 16 জুলাইৰ পৰা এই ছোৱালীজনীৰ 2ষাণমাহিকৰ ফাইনেল পৰীক্ষা আছে। আমি অসম চৰকাৰ তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু অসমৰ আৰক্ষী প্ৰশাসনক এটা কথা ক'ব বিচাৰিছোঁ, তাইৰ জীৱনৰ, তাইৰ শৈক্ষিক জীৱন যাতে বিনষ্ট নকৰে, এটা বানে বিধ্বস্ত এলেকাৰ পৰা এই ছোৱালীজনীয়ে নিজৰ যি শৈক্ষিক যাত্ৰা, এই জয়যাত্ৰা অব্যাহত ৰাখিছে, একেবাৰে এখন জুৰুলা ঘৰৰ পৰা তাই সংগ্ৰামৰ মাজেদি তাই এই যাত্ৰা অব্যাহত ৰাখিছে, গতিকে এই ছোৱালীজনীক
অতি শীঘ্ৰে মুকলি কৰি দিবলৈ অন্তত পৰীক্ষা দিব পৰাকৈ মুকলি কৰি দিবলৈ আমি দাবী জনাইছোঁ। অন্যথা কিন্তু আমি প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য। এয়া দেখিছে যে সকলোৱে বৰখাস্তিৰ মুক্তিৰ দাবী তুলিছে আৰু ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত যিধৰণে বৰখাস্তিক বন্দী কৰি ৰখা হৈছে, বৰখাস্তিক নিজৰ শিক্ষাৰ্থী জীৱনত ক'ৰবাত নহয় ক'ৰবাত আচলতে বান্ধি ৰখা হৈছে, মেধাৱী ছাত্ৰীগৰাকীক কবিতা ৰচনা কৰাই হওক বা নিজৰ শৈক্ষিক জীৱন আগবঢ়াই নিয়াৰ ক্ষেত্ৰত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰা হৈছে, তাক লৈ কিন্তু সৰব হৈ পৰিছে সকলো পক্ষ। আমি আশা কৰিম যে বৰখাস্তিয়ে অতি শীঘ্ৰেই মুক্তি পাব, বৰখাস্তিয়ে জামিন লাভ কৰিব আৰু জাতীয়তাবাদীৰ কণ্ঠ হৈ বৰখাস্তিয়ে আচলতে চৰকাৰৰ দোষ গুণবোৰ এনেদৰে প্ৰকাশ কৰাৰ কাৰণেও বৰখাস্তি ভাগি নপৰিব। আমি এই মুহূৰ্তত আমি বৰখাস্তি বুঢ়াগোহাঁই পক্ষত থিয় হৈছোঁ আৰু সকলো অসমৰ ৰাইজে যিদৰে বৰখাস্তিৰ মুক্তিৰ দাবী তুলিছে, আমিও এই মঞ্চৰ পৰা বৰখাস্তিৰ মুক্তিৰ দাবীত আমি অসমৰ ৰাইজৰ লগতে অসম আৰক্ষী আৰু মাননীয় ন্যায়ালয়লৈ আমি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যে এইগৰাকী মেধাৱী ছাত্ৰীৰ কণ্ঠ ৰুদ্ধ নকৰি আপোনালোকে তেখেতৰ অধিকাৰ সাব্যস্ত কৰাৰ বাবে সুবিধা দিয়ক। আগন্তুক যি পৰীক্ষা আছে সেই পৰীক্ষাত বহিব পৰাকৈ বৰখাস্তিৰ জামিনৰ ব্যৱস্থা কৰক আৰু পিতৃ মাতৃৰ যিহেতু ভাগি পৰিছে দুটা মাহ পিতৃ মাতৃৰ পৰা আঁতৰত থকা এই বৰখাস্তিয়ে কেনেকৈ দিন কটাইছে সেয়া হয়তো পিতৃ মাতৃয়ে সহজভাৱে গ্ৰহণ কৰিব পৰা নাই। এই দৰিদ্ৰ পিতৃ মাতৃৰ কান্দোনত আচলতে সমগ্ৰ এজাৰগুৰি অঞ্চলত এতিয়া শোকৰ বন্যা বৈছে। গতিকে আমি আশা কৰিম অতি সোনকালে বৰখাস্তিয়ে জামিন লাভ কৰিব, বৰখাস্তিয়ে লগৰ ছাত্ৰীৰ সৈতে একেলগে বহি পৰীক্ষা দিয়াৰ বাবে এটা পৰিৱেশ আহিব আৰু অতি সোনকালে তিয়কৰ এজাৰগুৰিৰ ৰাইজে লাভ কৰিব এটা সুখৰ সংবাদ। ইমান সময় আমি বৰখাস্তি বুঢ়াগোহাঁইক লৈ এই বিশ্লেষণৰ মজিয়াত কেতবোৰ কথা আলোচনা কৰিলোঁ আৰু এই আলোচনাৰ পিছত আমি পৰৱৰ্তী সময়ত পুনৰ বৰখাস্তি বুঢ়াগোহাঁইক লৈ আন এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াই দিয়াৰ প্ৰতিশ্ৰুতিৰে আজিৰ বিশ্লেষণৰ মজিয়াৰ পৰা মই বিৰাজ বৰুৱাই বিদায় মাগিছোঁ। Novelty stores, all kinds of imitation jewelry, city gold, kit items, ladies bags, etc. sold here. Our address is Old Bollywood, Jorhat, 785001. So come today and buy your favorite product. Notice view, Hoytar Paikhat, Nirbhi Chatra.